নমস্কাৰ খেতক বনে মানুহসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। খেতক বনে মানুহসকল, মই এতিয়া উপস্থিত আছোঁ বীজৰ দোকানত, যিটো বীজৰ দোকানৰ লগত মই জড়িত। যিহেতু খেতক বনে মানুহসকল, আমি এতিয়া ধান খেতি কৰিলোঁ, এতিয়া আমি কিছু শাক পাচলিৰ খেতি কৰিম। তো আজি কিছুমান শাক পাচলিৰ বীজ আহিছে, তো কি কি বীজ আহিছে এতিয়াৰ দিনত কৰিব পৰা পাচলি আপোনালোকক আজিৰ এই ভিডিঅ'ৰ মাধ্যমেৰে দেখাই দিওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো আহক ভিডিঅ'টো। এতিয়াৰ দিনত যে শাক পাচলি খেতি কৰিম, আমি আগতীয়াকৈ মূলা শাকৰ খেতি কৰিব পাৰিম। তো দেখিবলৈ পাইছে আমি আগতীয়াকৈ ধনিয়া শাকৰ খেতি কৰিব পাৰিম, আমি আগতীয়াকৈ পালক শাকৰ খেতি কৰিব পাৰিম, আমি আগতীয়াকৈ মৰিচা শাকৰ খেতি কৰিব পাৰিম, আমি জিকাৰ খেতি কৰিব পাৰিম, আমি ৰঙালাও খেতি কৰিব পাৰিম, আমি লেচেৰা খেতি কৰিব পাৰিম। তো এইবিলাক আমি এতিয়াৰ দিনত এইবিলাক পাচলি খেতি কৰিব পাৰিম। সেইটো কোনো মানুহকাল এইটো হৈছে পালক, কোম্পানী হৈছে কৃষি কল্যাণ পালক অলগ্ৰীণ। এইটো সেউজীয়া হয়। খেতিয়ক বনোৱা মানুহসকল, এইটো হৈছে বৰপেটা ৰোডৰ পেকিং হয়। আৰু খেতিয়ক বনোৱা মানুহসকল, এইটো হাইব্ৰিড নহয়, লোকেল পালেং হয়। আমি আগতীয়াকৈ পালেঙৰ খেতি কৰি যদিহে বজাৰত উলিয়াব পাৰোঁ, আমি অধিক দামত বিক্ৰী কৰিব পাৰিম, আমি অধিক লাভান্বিত হ'ব পাৰিম। যেতিয়া বজাৰত এটা বস্তু বহুত বেছি হৈ যায়, তেতিয়া তাৰ মূল্যটো নাইকিয়া হৈ যায়। এতিয়া আপোনালোকে লক্ষ্য কৰিব যে বজাৰত আপোনালোকে পালক শাক বিচাৰিলে নাপায়। যদি আপুনি সুযোগ বুজি এতিয়া পালক শাক কৰি ইয়াৰ খেতি কৰি বজাৰত উলিয়াই দিয়ে, তো আপোনালোকৰ সঠিক মূল্য আপোনালোকে লাভ কৰিব। পালক শাক 500 গ্ৰামৰ পেকেট 70-80 টকাত বীজৰ দোকানত লাভ কৰিব। মূলা শাক দেখিবলৈ পাইছে, এইটো হৈছে মূলা শাক 2.5 কিলোৰ পেকেট। ইয়াৰ কোম্পানী হৈছে কৃষি কল্যাণ বোম্বাই ৰেড খাচীকাট্টা। এইটো শাক মূলাৰ বীজ, ইয়াৰ পৰা আমি ফল লাভ নকৰোঁ, ইয়াৰ পৰা কেৱল আমি গছৰ পাতবিলাকে খাব পাৰিম। ইয়াৰ দাম 110-120 টকাৰ ভিতৰত 2.5 কিলোৰ পেকেট এটা আমি লাভ কৰিম। আগতীয়াকৈ মূলৰ খেতি কৰক আৰু বজাৰত উলিয়াই বিক্ৰী কৰি অধিক লাভান্বিত হওক। ধনিয়া, এইটো হৈছে ধনিয়া, খেতক বনোৱাসকল, ধনিয়া এইটো হৈছে পাঞ্জাব ধনিয়া, লোকেল ধনিয়া নহয়। ইয়াৰ চেণ্টটো অলপ কম লোকেল ধনিয়াতকৈ, কিন্তু খেতক বনোৱাসকল, ইয়াৰ গা গছবিলাক ডাঙৰ দীঘল হয়। আমাৰ লোকেল ধনিয়াবিলাক যেনেকুৱা সৰু হয় বা বহুতকেইডাল লগ লাগিহে মানে এটা মুঠা কৰিব পাৰে, কিন্তু ইয়াৰ এডাল বা দুডাল ধনিয়া আমি লৈ কিনে এটা মুঠা কৰিব পাৰিম। এইটো পাঞ্জাব ধনিয়া হয়। আমি ইয়াৰ খেতি এতিয়াৰ দিনত কৰিব পাৰিম, আৰু ধনিয়া আগতীয়াকৈ উলিয়াব পাৰিলে আমি বজাৰত সঠিক মূল্য পাম। আৰু ধনিয়া সকলো মানুহে বেছি পচন্দ কৰে, দেখিলেই গ্ৰাহকসকলে বজাৰৰ পৰা ক্ৰয় কৰে ধনিয়া। মৰিচা শাক, এইটো হৈছে অৰঙা মৰিচা ডাঠা, সেইটো কোনোসকল আমি সেউজীয়া কালাৰৰো এটা মৰিচা লাভ কৰোঁ, ৰঙা মৰিচাও লাভ কৰোঁ। আপোনালোকৰ চইচ অনুসৰি আপোনালোকে বীজৰ দোকানৰ পৰা যিটো মৰিচাৰ খেতি কৰি ভাল পায় সেইটো বীজ কিনি আনিব। তো মৰিচা শাকৰ সেইটো আপোনালোকে এতিয়াৰ দিনত কৰিব পাৰিব। লেচেৰাৰ বীজ আপোনালোকে ক্ৰয় কৰিলে সেইটো বনোৱাসকল চক্ৰমাৰ্কা কোম্পানীৰ এইটো লেচেৰাৰ চিৰ ক্ৰয় কৰিব। সেউজীয়া হয়, দীঘলীয়া হয় আৰু ভাল হয়। আপোনালোকে ইয়াৰ গছৰ পৰা অধিক উৎপাদন, অধিক ফল লাভ কৰিব। কোম্পানী হৈছে চক্ৰমাৰ্কা। দ্বিতীয়তে জিকা, যদি আমি দীঘলীয়া জাতৰ সেউজীয়া জাতৰ অধিক উৎপাদনশীল জিকাৰ খেতি কৰিব বিচাৰোঁ এতিয়াৰ দিনত, তো আমি কালছ কোম্পানীৰ অনু KSP 1501 এইটো জাতৰ জিকাৰ খেতি কৰিব পাৰিম। এইটো হাইব্ৰিড ছিড হয়, আপোনালোকে দেখিবলৈ পাইছে ইয়াৰফোন হাইব্ৰিড। আৰু সেইটো বুলি এইটো হৈছে 10 গ্ৰামৰ পেকেট। আপোনালোকে দাম দেখিবলৈ পাইছে 120 টকা, কিন্তু আপোনালোকে বীজৰ দোকানত ৰেহাই মূল্যত আপোনালোকে 10 গ্ৰামৰ পেকেট এটা লাভ কৰিব পাৰিব। ইয়াৰ ওপৰত এটা সম্পূৰ্ণ জিকা খেতি কেনেকৈ কৰে তাৰ পদ্ধতিৰ ওপৰত এটি ভিডিঅ' লৈ আহিম। এতিয়া সেইটো বনোৱাসকল আপোনালোকে দেখিবলৈ পাইছে ৰঙালাও, ইষ্ট ৱেষ্ট ছিড ইণ্টাৰনেশ্যনেল কোম্পানীৰ অৰিজিনা ইয়াৰফোন। এই ৰঙালাওৰ খেতি আমি সকলোৱেই কৰোঁ, আমি খেতিয়কসকলৰ পচন্দ হৈছে অৰিজিনা। আমি অৰিজিনা ৰঙালাওৰ খেতি এতিয়াৰ দিনতো কৰিব পাৰিম। খেতিয়ক বনোৱাসকল দাম হৈছে ইয়াৰ দেখিবলৈ পাইছে নহয়, ইয়াৰ দাম লিখা আছে 118 টকা, 50টা ছিড আছে। তো বীজৰ দোকানত আপোনালোকে ৰেহাই মূল্যত ইয়াৰ 50টা ছিড থকা পেকেট এটা লাভ কৰিব। তো সেইটো বনোৱাসকল আজি আপোনালোকৰ মাজলৈ প্ৰায় 8বিধ ছিডৰ ওপৰত এতিয়াৰ দিনত কৰিব পৰা ছিডৰ ওপৰত ভিডিঅ' আনিলোঁ। আপোনালোকে এতিয়াৰ দিনত ইয়াৰ খেতি কৰক। বাকী আহিবলগীয়া দিনবোৰত যে আমি আলু, বিলাহী, আপোনাৰ ওলকবি, বন্ধাকবি, ব্ৰকলি, কেপচিকাম এইবিলাক ছিডৰ ওপৰতো উন্নত ভেৰাইটিৰ ওপৰত আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আহিম। আপোনালোকে ভিডিঅ'বিলাক চাব আৰু তাৰ খেতি কৰিব। আশা কৰোঁ খেতিয়ক বনোৱা মানুহসকল আপোনালোকে যথেষ্টখিনি মৰম দিছে,
আগলৈকে আৰু মৰম পাম বুলি আশাৰে কামনা কৰিলোঁ। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো ধন্যবাদ। জয় ভাই অসম।